আই সকলোকে মানচিছ লাইফলৈ স্বাগতম জনাইছোঁ আগৰ ভিডিঅ'ত দেখাইছিলোঁ আপোনালোকক আমাৰ ঘৰত সকামৰ যাৰ যোগাৰ চলাই থকা হৈছিলে আৰু আজি সেই বিশেষ দিনটো আহি গ'ল আজি আছে আমাৰ সকাম দেউতা হৈছে ভকত ভকত হোৱাৰ বাবে এটা সকাম দিব লাগে গতিকে আজি সেই সকামটো আছে আৰু এতিয়া ৰাতিপুৱা আৰম্ভ হৈছে কাম কাজ গাঁৱৰ সকলো মানুহ আহিছে

মই চহী এটা লৈ লওঁ দেই বৰ্তমান আদা কাটি আছে তাৰপিছত পাচলি কাটিব হয়নে এই বাহিৰত মাছ ধৰি আছে

পেটটো বেঙেনা লগত যাব লাগিব আৰু এয়া লাহে লাহে ভকত আহিবলৈ আৰম্ভ হৈছে আৰু মানে বাৰটামান বাজিছে চাগে এয়া লাহেকৈ আৰম্ভ হৈছে ভকত আহিবলৈ আৰু দেউতাও আদৰিবৰ কাৰণে সাজু হৈ লৈছে কাৰণ আমাৰ ভকত আদৰাৰ নিয়ম আছে গতিকে ভকত আদৰিব লাগিব আৰু এয়া হাতে পাতে সকলোৱে কামে কামে লাগি আছে দেখাই আছে আপোনালোকক চাই যাব ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰিব আৰু যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই তেতিয়াহ'লে আগৰ ভিডিঅ'কেইটা চাব প্লিজ আহিছেনে <coughs> ব'লক এয়া জলপানৰ ব্যৱস্থা আমাৰ সকামত প্ৰথমতে জলপান চাহ জলপান তাৰপাছতে সমাজ হৈ ভগাৰ পাছতহে পিঠা আৰু প্ৰসাদ হ'ব তাৰ পাছত ভোজ হ'ব গতিকে এয়া প্ৰথমতে জলপানৰ কাৰোবাৰ আৰম্ভ হৈছে জলপান চাহটো প্ৰথমতে দেহল দেই তাৰ পাছতহে জলপান আৰু সমাজ ভগাৰ পাছতহে বাকীখিনি হ'ব যিহেতু সেইকাৰণে গতিকে কিছুমান মানুহটো ঘূৰিও যোৱাকৈ আহিছে সেইবোৰ মানুহৰ কাৰণে জলপান চিৰাদৈ যোগাৰ কৰা হৈছে আৰু এয়া বহুত দেৰি পৰা মানে ৰাতিপুৱাৰ পৰা কাম কৰি থকাসকলৰ কাৰণেও জলপান জলপান একচুৱেলি সকলোৰে কাৰণে যোগাৰ কৰা হৈছে কিন্তু তেওঁলোকক আগতীয়াকৈ খাই ল'বলৈ দিয়া হৈছে ৰাতিপুৱাৰ পৰা যিহেতু লাগি ভাগি কাম কৰি আছে সেয়ে আৰু এইফালে খুৰা ল'ৰাই হাঁহ মাৰি গুচাই এয়া পুৰি আছে আৰু সিয়ে কাটিব আমাৰ যিহেতু সকামত হাঁহ মাংসই দিয়ে বেলেগ মাংসবোৰকে ব্যৱহাৰ নকৰে গতিকে হাঁহ মাছ দুয়োটাই আছে আৰু আমাৰ মাছ মাংস দুয়োটাই দিয়ে মানে সেইকাৰণে এয়া খুৰা ল'ৰাটোৱে হাঁহৰ যোগাৰ কৰি আছে কটা বচা কুটা আৰু এইফালে ইয়াৰ লাহেকৈ গাইন বাইন নুঠিছে আৰু ভকত আহি শেষ হোৱা নাই হ'লেও বতৰটো যিহেতু সকামৰ দিনাখন বহুতেই বেয়া একত্ৰিছ তাৰিখ আছিলে সকামৰ দিনা গতিকে সেইদিনাখন ৰাতিপুৱাই বহুত ডাঙৰ ধুমুহাও আহি গৈছে আৰু আজিও বতৰটো বহুত বেছি ভাল নহয় মানে সকাম হৈ থকাৰ দিনাখন অৱশ্যে মই এডিটটো কৰাত বহুত দেৰি হৈছে হ'লেও সেইদিনাখনৰ কথা কৈছোঁ বতৰটো যিহেতু ভাল নহয় গায়ন বায়ন সোনকালে আৰম্ভ কৰিছে কাৰণ গায়নবায়ন গাঁওতে ভাগত গাই গায়ন বায়ন গাওঁতে বহুত টাইম হৈ যায় সেইকাৰণে এয়া পোহৰতে গায়নবায়ন আৰম্ভই কৰি দিছে আৰু আপোনালোকৰ ফালে গায়ন বায়ন গায়নে সকামত জনাবচোন আমাৰ ইয়াতে গেৰেজ হয় গেৰেজটোতে খানা বনাব মানে ভোজটো বনাব তাৰ কাৰণে এয়া যোগাৰ কৰি আছে যিহেতু গেছতেই বনাব জুইৰ ব্যৱহাৰ ব্যৱহাৰ নকৰে জুই কৰিলে বহুত দিগদাৰ হয় ৰান্ধনীকেইজনৰো কষ্ট হয় যিহেতু সেইকাৰণে গেছতেই বনোৱা হ'ব এয়া খৰিহঁতে সকলো বস্তু যোগাৰ কৰি মেলি দিছে আৰু লাহেকৈ আৰু এটা কথা কয় ইয়াৰে ভিডিঅ' আৰু এটা দিম এইটো মানে আৰু দীঘল নকৰোঁ এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ নেক্সট আৰম্ভ কৰিম ইটো ব্লগত গতিকে ইয়াৰ সকামৰ দিনাখনৰ ব্লগ দুটা হ'ব এইটো ফাৰ্ষ্ট আৰু ছেকেণ্ড ছেকেণ্ড ভিডিঅ'টো চাব ভাল লাগিল বুলি মই আশা কৰিছোঁ আপোনালোকৰ গতিকে এইটো ইমানতে সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'টো আৰম্ভ কৰিছোঁ ব'লক তেতিয়াহ'লে নেক্সট ভিডিঅ'টো চাওঁ